রাম জগ গুরু রাম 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 রাম
পালন কৰি ভূমি ভাৰ বলিদান ধৰ্মশীল বিপ্ৰয়ক সুদামা ব্ৰাহ্মণ ভিক্ষা কৰি কটাই ৰাখিব বাল্য বন্ধু কৃষ্ণ নাম নেৰিলা মুখত পাছে গতি দীনা নাৰায়ণ এই মহাবীৰ ৰাজাগণ এই শাল্ব দ্বাৰকাক কৰে আক্ৰমণ এই কমোদকী কথা ধৰি মহাদৰ্পে যুদ্ধ কৰি কৃষ্ণক দুষ্টে কৰিলে হেন জানি নৰলোকে এৰি আন কাম পাত কছাৰ ৰাখি ভোলা ৰাম ৰাম এহা পাতক সাৰো কদাকি বোলা ৰাম ৰাম ৰে পাতক সাৰো কদাকি বোলা ৰাম ৰাম পাতক সাৰো কদাকি বোলা ৰাম ৰাম আকাশে কি বাদ্যবাজয় আহে সঙ্গে সঙ্গে আকাশে দেবদুন্দুভি আদত্ত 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 হে পৰম পুৰুষ শ্ৰী শ্ৰী কৃষ্ণ এ মিলল্ল এ মিলল্ল এ মিলল্ল ঢেকরিক ঢেকরিক ধে ধগুরতাম তগুরতাম ঢেকরিক ঢেকরিক ধে ধগুরতাম তগুরতাম আদিদাম দিদিদাম দিদাং দিদাং দাং আদিদাম দিদিদাম দিদাং দিদাং দাং তিতিনিতি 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 থানা থানা ধে আহে সামাজিক লোক হামু জাকেৰে কথা কৈছি সুহি পৰম পুৰুষ শ্ৰী শ্ৰী কৃষ্ণ ওহি সভা মধ্যে প্ৰৱেশ হৈ আউত তা সাৱধানে দেখহ শুনহ নিৰন্তৰে হৰি বোল হৰি বোল হৰি বোল ইতি সূত্ৰ নিত্য নিষ্কান্তম প্ৰৱেশৰ গীত ৰাগ সিন্ধুৰা এক তাল
করত শ্রীকৃষ্ণ সকান্ত কামকতিজিত জগত পালকু দিব দুষ্ট দানব রাখে দান একদম দৈপকীৰ গৰ্ভজাত অষ্টম সন্তান মই যশোদা মাতৃৰ কোমল কোলাতে লালিত পালিত হৈ বৃন্দাবন আৰু মথুৰাৰে মাজে মাজে গোধেনু চৰাই বংশীৰ নিচানতে গোপীকুল বাউলি কৰা মই কৃষ্ণ বিনন্দ বিলাস সৃষ্টি মোৰে অভিলাষ সৃষ্টি স্থিতি আৰু প্ৰলয়ৰে এক মাত্ৰ গৰাকী
এই মায়াময় সংসাৰৰ সকলো প্ৰাণীয়ে স্বাৰ্থপৰ মায়াত আবদ্ধ হৈ কতজনে পাহৰি গৈছে মানৱতাৰ জ্ঞান আৰু কতজনে পাহৰি গৈছে হৰি পূজা দুষ্টকে দমন আৰু সন্ত কুধাৰী পালন কৰিবৰ বাবে যুগে যুগে নানা ৰূপে মই অৱতাৰ শ্রীকৃষ্ণয় বাসুদেবায় দৈবকী নন্দ নায় নন্দগোপ কুমারায় গোবিন্দায় নমো নমঃ নন্দগোপ কুমারায় গোবিন্দায় নমো নমঃ সৃষ্টি ৰক্ষাৰ বাবে নিজ কৰ্তব্যতে অগ্ৰসৰ রাম হরি অনন্ত মুরারি ভকত চলনিও ভকত চলনিও দেৱ কয়ো ধাৰি ধারি নারায়ণ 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 নিরঞ্জন নিরাকার করা দয়া প্রভু করা দয়া প্রভু মাতি সুকা তোরি মাটি সুকা তোরি মাটি সুকা তোরি নারায়ণ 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 হে প্রভু ভকত বৎসল হৰি ব্ৰহ্মাৰ মানৱ পুত্ৰ ৰূপে জন্ম লৈ এই জগতত তজু নাম গুণ আৰু কীৰ্তন কৰি ফুৰিছো সংসাৰৰ মাজত আচৰিত লাগে ভাবি বিমোহিত হওঁ কল্পনা কৰি তব মানৱীজন শৈশৱৰ পৰা নানা লীলাৰে তুমি এই জগতৰ ত্ৰাণকৰ্তা ৰূপে ভোলা পৰিচিত
তুমি জগত স্ৰষ্টা এই নিঃকিন নাৰদক তোমাৰ কৰুণাৰ পৰা যেন কেতিয়াও বঞ্চিত নকৰে তাকেহে একচিত্তে কৰো কামনা যাও যাও এ প্ৰভুৰ সমীপ